জাহিন আজি আমি ডিচকাছ কৰিম বচন এক বচন বহু বচন প্ৰশ্ন যেতিয়া পাব আপোনালোকে তলৰ কোনটো বহু বচনত আছে তলৰ কোনটো শব্দ বহু বচনত আছে তেতিয়া আপোনালোকে ধৰিব পাৰিব লাগিব জানো এতিয়া আমি কেইটামান একজাম্পল চাম প্লিজ গিভ মি ইয়ৰ বুক অনুগ্ৰহ কৰিম কৰি তোমাৰ কিতাপখন দিয়া আকৌ ইয়াতে কি কলো আমি অনুগ্ৰহ কৰি তোমাৰ কিতাপকেইখন দিয়া মানে গোটেইকেইখন খুজিলো গতিকে কিতাপ আমি কেনেকে প্লুৰেল কৰিলো এছ এটা লগাই দিলো এনেকে আৰু আমি কি কৰিব পাৰোঁ এতিয়া বইচ আকৌ বইচৰ পিছত আমি এচ লগাই দিলো বইচ হৈ গ'ল লৰাবোৰ ঠিক তেনেকে ক্লাছৰ পিছত কি কৰিলো টু কৰিবলৈ ই এছ লগাই দিলোঁ অ ই এছ নো কেলৈ লগালো প্ৰথমতেনো এচ এ লগাইছিলো একচুৱেলি যিবোৰ শব্দৰ শেষত এছ এছ এইচ চি এইচ আৰু এক্স থাকে মানে এইকেইদাৰে শেষ হয় সেইবোৰত আমি কি কৰোঁ ই এচ এটা লগাই দিওঁ বুজি পাইছে যিবোৰত এচ এটা এইটো শব্দ সুধি থাকে পৰীক্ষাত মনত ৰাখিব বেবি আকৌ কেলৈ গ'ল একচুৱেলি কি হয় শেষত যদি ৱাই থাকে তাৰ আগত যদি এটা কনচনেণ্ট থাকে ভাৱেল পাঁচটা নহয় জানো ভাৱেলৰ বাহিৰে বাকী কেইটাটো কনচনেণ্টেই হয় যদি ৱাইৰ আগত যদি এটা কনচনেণ্ট থাকে শব্দটোত তেতিয়া ৱাইটো কি হয় আই বনি যায় আৰু পিছত ই এছ লাগি যায় বুজি পাইছে এনেকৈ কেইটামান শব্দ আপোনালোকে মনত ৰাখিব এই শব্দকেইটাতে গোটেইখিনি নিয়ম লুকাই আছে গোটেইখিনি নিয়ম পাই যাব থাক তাৰপিছত এফ লাষ্টত আছে দেখা পাইছে নহয়নে গতিকে ভি এচ হৈ গ'ল ঠিক তেনেকৈ এফ ইয়াতে আছে এফ থাকিলে কি হয় ভি এছ এনেকে হৈ গল এই কেইটামান শব্দ নিয়ম কেইটা যদি মনত ৰাখি থয় এনেকুৱা শব্দ পালে আপোনালোকে আচ্ছা এইটো নিয়মত পৰিছে বুলি আপোনালোকে অতি সহজত কৰিব পাৰিব নহয় এফ লাগি থাকিলে গৈ কিনে ভি এছ এনেকুৱা শব্দকে পাই থাকিব আৰু এনেকে আপোনালোকে কৰি থাকিব পাৰিব নেক্সট এক্সকিউজ এক্সকিউজে কৈছিলো নহয় বেছিভাগ শব্দতে এচেই লাগি যায় এক্সকিউজ মানে কি হয় এক্সকিউজ মানে বাহানা বনোৱা আৰু আপোনালোকে ভাবিছে ডাৰ্ফ মানে কি হয় ডাৰ্ফ মানে হ'ল বাওনা দেই ডাৰ্ফ মানে বাওনা ডাৰ্ফ মানে কি হ'ল বাওনাবোৰ এক্সকিউজ মানে কি হ'ল বাহানা বনোৱা এতিয়া যে কি হয় এক্সোৱেলি পৰীক্ষাত মই কওঁ এবাৰ ঘূৰি আহিব লাগে দুবাৰ ঘূৰি আহিব লাগে তিনিবাৰ ঘূৰি আহিব লাগে সকলোৱে কেনেকৈ সময়ে নাপাওঁ বোলে এবাৰতে বোলে আমি লাষ্টলৈ যাবলৈ সময়ে নাপাওঁ এইটো কেনেকুৱা কথা আকৌ চাওক এইবোৰ বাহানা হয় আপোনাৰ প্ৰিপেৰেশ্যনে লেভেল ইমান হাই হ'ব লাগে নহয়নে আপোনালোকে মানে প্ৰব্লেমত পৰিব নালাগে প্ৰব্লেমত পৰিব দহ পোন্ধৰটা কুৱেশ্যনত প্ৰব্লেম পৰিব কিন্তু গোটেই প্ৰশ্নৰ কাকতখনতে প্ৰব্লেমত আপুনি নপৰে যদি আপোনাৰ প্ৰিপেৰেচনেল লেভেল হাই হয় চাওক এতিয়া যদি আপোনাক প্ৰশ্নখনত দিয়ে অসমৰ ৰাজধানী কি অসমৰ মুখ্যমন্ত্ৰীৰ নাম কি তোমাৰ দেউতাৰ নাম কি আপোনালোকে ফটাফট দেখো কৰি কিনে এক ঘণ্টাত বহিয়ে থাকিব পাৰিব এই ইমান সহজ প্ৰশ্ন কোনোবাই যদি দেৰি কৰি আছে এইকেইটাও পৰা নাই গতিকে তেনেকুৱা কথা আপোনালোকৰ প্ৰিপেৰেশ্যনৰ লেভেলটো সিমানখিনি হাই হ'ব লাগে তেতিয়াহে কৰিব পাৰি পৰীক্ষা এতিয়া ফ'ৰ্থ গ্ৰেডৰ যিটো লেভেল হ'ব সেই সেই লেভেলৰ কাৰণে আপোনালোকৰ ৰেডি হ'ব লাগিব নহয় জানো গ্ৰেজুৱেশ্যন লেভেল হ'লে সিমানখিনি হাই লেভেলৰ কাৰণে আপোনালোকৰ ৰেডি থাকিব লাগিব এতিয়া চাওক ফুড এই কেইটামান বিশেষ বিশেষ শব্দ আছে এইবোৰ শব্দ ইঞ্জেনেৰেলি পৰীক্ষাত আহি থাকে আৰু সেইবোৰ কোনো নিয়ম কানুন নামানি কিনাই চেঞ্জ হৈ যায় কুটত কি থাকে ডাইৰেক্ট ফিট হৈ যায় ল্লাউজ লাইচ হয় লাইজ মানে কি হয় ওকণি আৰু লাইচ মানে কি হয় ওকণিবোৰ ঠিক তেনেকে মেইন মেইন মানুহ মানুহবোৰ এম ই হৈ যায় এমত এনেকে টুথ টিথ ডাবল ঠাইত ডাবল ই গুচি যায় ফিচ ফিচৰ ফ্লুৰেল ফিচেই হয়তো বহুতে ক'ব ফিচেছ একচুৱেলি নহয় যদি খালৈ এটাত যদি একে ধৰণৰে মাছ থাকে যেনিবা তাতে দহটা মাগুৰ আছে খালৈ এটাত তেতিয়া আমি কি বুলি কম ফুৰেল ফৰ্মটো ফিছেই হব কিন্তু তাত যদি মাগুৰো আছে শিঙিও আছে গৰৈও আছে পুঠিও আছে তেতিয়া কি বুলি ক'ম আমি ফিচেছ তেতিয়াই তেতিয়া এই এই ফিচেচ বুলি ক'লে কোনো দিগদাৰ নাই নেক্সট পেয়াৰ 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 মানে জোৰা অলৰেডি জোৰা গতিকে সেইটো জোৰা অলৰেডি প্লুৰেলতে আছে দুটালোক লাগিয়ে জোৰা হয় প্লিউৰেলতে থাকে এইটো চিংগুলাৰ ফৰ্ম আৰু দৰকাৰ নাই ডেন ডেন এইবিলাক ডাইৰেক্ট প্লিউৰেলত থকা শব্দ চিজৰ মানে হ'ল কেঞ্চি দুইশটা থাকেই ঠিক তেনেকৈ স্পেকটেগল চশমা দুইশটা আছে ট্ৰাউজাৰ ট্ৰাউজাৰ ট্ৰাউজাৰটো চিনি পাই জীনছ পেণ্ট লেগিনচ এই সকলোবোৰ কি হয় প্লিউৰেলত থকা শব্দ কাৰণ দুটা থাকেই থাকে তাতে নহয় জানো নেক্সট কি হয় অলৱেজ চিংগুলাৰ কিছুমান শব্দ অলৱেজ চিংগুলাৰ ফিজিক্স তাৰপিছত মেথেমেটিক্স এইবোৰ কি হয় এছ লগোৱা থাকে আপোনালোকে ভাবিব এছ লগোৱা আছে গতিকে এইবোৰ কি হয় প্লুৰেল বুলি ভাবিব কিন্তু তেনেকুৱা নহয় ঠিক তেনেকৈ নিউজ এইটো সুধি থাকে নিউজটো নিউজটো কি হয় অলৱেজ চিংগুলাৰ হয় এছ দেখা পায় আপোনালোকে বাতৰি বোৰ বুলি ভাবিব নালাগে বাতৰি বাতৰিয়েই হয় ঠিক তেনেকৈ অলৱেজ প্লুৰেল সদায় প্লুৰেল ইয়াৰ কোনো ছিংগুল ফৰ্ম নাই পলট্ৰি মুৰ্গী মুৰ্গীবোৰ গৰুবোৰ মানুহবোৰ এইবোৰ কি হয় প্লিউৰেল ফৰ্মত থাকে এনি টাইম প্লিউৰেল ফৰ্মত এটা দুটা সেইবোৰৰ কথা নাই প্লিউৰেল ফৰ্মতে থাকিব এইটো প্লিউৰেল ফৰ্মতে থাকিব নেক্সট এব মই কৈছো নহয় যিবোৰ বচন কি হয় যেতিয়া আপুনি নাউনৰ বচন বনাব তেতিয়া আপোনালোকে চবকে কৰিব নোৱাৰে কিছুমান এবষ্ট্ৰেক ডাউন থাকে মই এপষ্ট্ৰেক ডাউনৰ কথা আমি পিছৰ ক্লাছত ডিচকাছ কৰিছোঁ এতিয়া এইবোৰ হ'ল এপষ্ট্ৰেক লাভ কাইণ্ডনেচ হোপ এইবোৰ আপোনালোকে আন মানে কাউণ্ট কৰিব নোৱাৰে নহয় জানো আনকাউণ্টেবল গতিকে কিমান মৰম যিটো মৰম হয় কিমান মৰম হয় এইখিনি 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 মানে ধৰিব নোৱাৰে বুজি পাইছেনে হিচাপ কৰি ক'ব নোৱাৰে গতিকে সেইবোৰ সেইবোৰৰ কোনো প্লিউৰেল ফৰ্ম নাই ঠিক তেনেকে কাঠ হ'ল তাৰপিছত আইৰণ হ'ল কপাৰ হ'ল লোহা কাঠ তামা এইবোৰৰ কোনো প্লিউৰেল ফৰ্ম নাই আপোনালোকে ভাবিব কিয়নো নাই আছে কাঠত টুকুৰা হলে থাকিব এই দহডাল টুকুৰা তেতিয়া বেলেগ কথা পিছে বেলেগ কথা কিন্তু এনেকে ক'লে কোনোটাৰে প্লুৰেল ফৰ্ম নাই কাইণ্ডনেছে বুলি ক'ব পাৰো কিন্তু মিনিংটো সম্পূৰ্ণ সলনি হৈ যাব কিমান বাৰ তেওঁ কাইণ্ডনেচ হৈছে কাইণ্ড মানে দয়ালু কিমান বাৰ দেখাইছে সেইটো দেখুৱাব তেতিয়া কলে ঠিক তেনেকে কপাৰ্চ বুলি কব পাৰো কপাৰ্চ বুলি ক'লে কি হয় গৈ কামৰ মুদ্ৰা দেখুৱাই কপাৰ কইন বুলি নক নকৈ কিনে কপাৰ্চ বুলি ক'লেও আমি কপাৰৰ মুদ্ৰা বুলি জানিম গতিকে এনেকুৱা কিছুমান নিয়ম আছে অতিকে সহজ হয় আৰু এইখিনি মনত ৰাখিলে বহুখিনি কাম বোধে হৈ যায় কম্পাউণ্ড ডাউনৰ ওপৰত প্ৰশ্ন আহে চন ইন লটাৰ ইন লৰ ফ্লুৰেল কি হ'ব ডটাৰ ইন ল'লে ডাইৰেক্ট ডটাৰছ ইন লঞ্চ ইন ল কম্পাউণ্ড ডাউন আছে সেইবোৰ চেঞ্জ হৈ যায় এছ লগাই কিনে আমি চেঞ্জ কৰিব পাৰোঁ গতিকে এনেকুৱাই কিছুমান নিয়ম আপোনালোকে এইখিনি যদি মানে ভিডিঅ'টো যদি ভালকৈ চাই পচন্দৰ ওপৰত আপোনাৰ কোনো টেনশ্যন নহ'ব যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব আৰু যদি ফাৰ্ষ্ট টাইম ভিজিট কৰিছে ছাবস্ক্ৰাইব কৰি ল'ব বাই বাই